গুৱাহাটীত ক্ৰমান্বয়ে বায়ু প্ৰদূষণৰ অতিকৈ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। গুৱাহাটীৰ বায়ুত এতিয়া বিষাক্ত ধূলিকণা বিয়পি পৰা পৰিলক্ষিত হৈছে। বতাহ বিশেষকৈ দেওবাৰে গুৱাহাটীত এয়াৰ কোৱালিটি ইণ্ডেক্স আছিলে 156। অনাগত দিনত গুৱাহাটীৰ এই বায়ু প্ৰদূষণে অতি ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা আছে। বিশেষকৈ গুৱাহাটীত যদি আপুনি চাই, বিগত কিছুদিনত বৰষুণৰ যথেষ্ট অভাৱ ঘটিছে। নলা নৰ্দমা পৰিষ্কাৰ কৰাৰ পিছত আৱৰ্জনাবিলাক পেলাই থোৱা হৈছে, আৰু তাতোতকৈ ডাঙৰ কথা হৈছে যে ধাৰাবাহিকভাৱে গুৱাহাটীত এতিয়া নিৰ্মাণ কাৰ্য চলি আছে। এনে সময়তেই এতিয়া বায়ু প্ৰদূষণৰ ফলত জনতা যথেষ্ট সমস্যাত পৰিছে। প্ৰদূষণৰ মাত্ৰা প্ৰতিদিনেই বৃদ্ধি পাইছে। গুৱাহাটীত বায়ু প্ৰদূষণৰ অতিকৈ ভয়াৱহ ৰূপ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে। এফালে নিৰ্মাণ কাৰ্য চলিছে, আনফালে নলা নৰ্দমা চাফা কৰি আৱৰ্জনাবোৰ পথৰ কাষত পেলাই থোৱা হৈছে, আৰু আনফালে বৰষুণৰ অভাৱত বায়ুত এতিয়া বিষাক্ত কণিকা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। বায়ু প্ৰদূষণৰ এই ভয়াৱহ ৰূপৰ বাবেই যথেষ্ট সংখ্যক লোক নতুনকৈ বিভিন্ন ৰোগত আক্ৰান্ত হৈছে, শ্বাস প্ৰশ্বাসজনিত ৰোগত আক্ৰান্ত হৈছে, চৰ্দি জ্বৰ কাহ আদিও বিয়পি পৰা পৰিলক্ষিত হৈছে। গুৱাহাটীত যদি এতিয়া চাই, ৰাজপথৰ কাষতেই নলা চাফা কৰি থোৱা আৱৰ্জনা 2-3 দিন ধৰি এইদৰে পৰি থকা পৰিলক্ষিত হৈছে। দুৰ্গন্ধময় পৰিৱেশত গুৱাহাটীৰ জনতা এতিয়া থাকিবলগীয়া হৈছে। নলা চাফা কৰাৰ পিছত এইসমূহ আৱৰ্জনা লৈ যোৱাৰ বাবে এতিয়ালৈকে GMCৰ তৰফৰ পৰা কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। যোৱা ফেব্ৰুৱাৰী 1 তাৰিখৰ পৰা 8 তাৰিখলৈ যিটো আমি ত্ৰাসিত হ'লোঁ, আমি প্ৰকৃতিৰ ৰূপত গুৱাহাটীবাসী পৰিলোঁ বুলি আমি এটা নিজৰ বাবে সকলোৰে অনুভৱ কৰিলোঁ। বৰ্তমান আমাৰ কিছু পৰিমাণে লাঘৱ হৈছে, কিন্তু এতিয়াও বায়ুমণ্ডলৰ মডাৰেট, যিটো কালি এইকেইদিন দেখা গৈছে যে 156-158 তেনেকুৱা, যিটো মডাৰেট 100 বা 200 ঘৰ, কিন্তু মডাৰেট হ'লেও আমি ইমান এতিয়াও সেইখিনি বস্তু ওলাই কৰিব নোৱাৰোঁ। কিয়নো মডাৰেট হ'লেও আমাৰ ব্ৰিথিং ডিছকমফৰ্টৰ ক্ষেত্ৰত আহে থাকে, এজমেটিক প্ৰব্লেমৰ, হাৰ্ট ডিজিজত থকাৰ ভিতৰত বা লাঙৰ প্ৰব্লেম থাকিলে। সেইকাৰণে আমিও এতিয়া যিহেতু বৰষুণ এজাক ডাঙৰ বৰষুণ এজাক নোহোৱালৈকে, যিহেতু আমাৰ বৰষুণে উটুৱাই লৈ যাব লাগিব, আমাৰ যিখিনি ভাসমান ধূলিকণাখিনি আৰু যিখিনি আমাৰ ৰ'দ ডাষ্ট থাকে সেইখিনিয়ে উটুৱাই লৈ যাব। আমি এতিয়া অকণ পানী ছটিয়ালে, পানী ছটিওৱাৰ পিছত আকৌ সেইখিনি যদি ৰ'দ ডাষ্টখিনি থাকি যায়, সেইখিনি আকৌ শুকাই যোৱাৰ পিছত আকৌ বায়ুমণ্ডলত আহিব পাৰে। এই ক্ষেত্ৰত মই কওঁ, গুৱাহাটী মিউনিচিপেলিটি কৰ্পৰেশ্যনে এতিয়া যে বাৰিষা আহিছে, তেওঁলোকে বিভিন্ন ধৰণৰ নলা নৰ্দমাবোৰ চফা কৰিছে, কৰিবই লাগিব, কাৰণ এজাক বৰষুণ আহিলে আমাৰ গুৱাহাটীত বানপানী হয়। সেইকাৰণে তেওঁলোকে চফা কৰাৰ এটা ব্যৱস্থা কৰিছে, কিন্তু সেই চফা কৰি যেতিয়া যিখিনি বোকা বা জাবৰ ওলায়, সেইখিনি সঠিক বিজ্ঞানসন্মতাৰে নিষ্কাশন কৰিব লাগিব। সেইখিনি যেন শুকাই যোৱাৰ পিছত সেইখিনি আকৌ বায়ুমণ্ডলত দূষিত কৰিব নোৱাৰে। দ্বিতীয়তে আমি যিখিনি আমাৰ এটা যোৱা ফেব্ৰুৱাৰী 1 তাৰিখৰ পৰা 8 তাৰিখলৈ যিটো আমি ত্ৰাসিত হ'লোঁ, আমি প্ৰকৃতিৰ ৰূপত গুৱাহাটীবাসী পৰিলোঁ বুলি আমি এটা নিজৰ বাবে সকলোৰে অনুভৱ কৰিলোঁ। বৰ্তমান আমাৰ কিছু পৰিমাণে লাঘৱ হৈছে, কিন্তু এতিয়াও বায়ুমণ্ডলৰ মডাৰেট, যিটো কালি এইকেইদিন দেখা গৈছে যে 156-158 তেনেকুৱা, যিটো মডাৰেট 100 বা 200 ঘৰ, কিন্তু মডাৰেট হ'লেও আমি ইমান এতিয়াও সেইখিনি বস্তু ওলাই কৰিব নোৱাৰোঁ। কিয়নো মডাৰেট হ'লেও আমাৰ ব্ৰিথিং ডিছকমফৰ্টৰ ক্ষেত্ৰত আহে থাকে, এজমেটিক প্ৰব্লেমৰ, হাৰ্ট ডিজিজত থকাৰ ভিতৰত বা লাঙৰ প্ৰব্লেম থাকিলে। সেইকাৰণে আমিও এতিয়া যিহেতু বৰষুণ এজাক ডাঙৰ বৰষুণ এজাক নোহোৱালৈকে, যিহেতু আমাৰ বৰষুণে উটুৱাই লৈ যাব লাগিব, আমাৰ যিখিনি ভাসমান ধূলিকণাখিনি আৰু যিখিনি আমাৰ ৰ'দ ডাষ্ট থাকে সেইখিনিয়ে উটুৱাই লৈ যাব। আমি এতিয়া অকণ পানী ছটিয়ালে, পানী ছটিওৱাৰ পিছত আকৌ সেইখিনি যদি ৰ'দ ডাষ্টখিনি থাকি যায়, সেইখিনি আকৌ শুকাই যোৱাৰ পিছত আকৌ বায়ুমণ্ডলত আহিব পাৰে। এই ক্ষেত্ৰত মই কওঁ, গুৱাহাটী মিউনিচিপেলিটি কৰ্পৰেশ্যনে এতিয়া যে বাৰিষা আহিছে, তেওঁলোকে বিভিন্ন ধৰণৰ নলা নৰ্দমাবোৰ চফা কৰিছে, কৰিবই লাগিব, কাৰণ এজাক বৰষুণ আহিলে আমাৰ গুৱাহাটীত বানপানী হয়। সেইকাৰণে তেওঁলোকে চফা কৰাৰ এটা ব্যৱস্থা কৰিছে, কিন্তু সেই চফা কৰি যেতিয়া যিখিনি বোকা বা জাবৰ ওলায়, সেইখিনি সঠিক বিজ্ঞানসন্মতাৰে নিষ্কাশন কৰিব লাগিব। সেইখিনি যেন শুকাই যোৱাৰ পিছত সেইখিনি আকৌ বায়ুমণ্ডলত দূষিত কৰিব নোৱাৰে। দ্বিতীয়তে আমি যিখিনি